আপনি যে কালি থানা গেছিলে আপনি যে রাতে মদ খাই আসলে সব কথা হরমায় গম পাই গেছি এ তাতে কি হল গম্প তো বয়া আছি না কোনিবা কলাক জানো কোনেবা কলে আপনি কাবার আগত কছিল নেকি তাই ইমান লাজ লগা কথা এবু কব পাই নেকি ও হ্যাপি নিয়া থ্যাঙ্কু সামতু হে থ্যাঙ্ক ইউ ইয়া হ্যাপি নিয়া থ্যাঙ্কু সামতু বলি কলো আপনি তো আকো নক লাগে হব দিয়া সেম টু ইউ ওরা অভিনয় বহুত কইলা হে তোমার নিচিনা অভিনেতা মই দেখা নাই বুঝা রিয়েলি থ্যাঙ্ক ইউ আসলে কি জানা রিটায়ারমেন্টের পিছত মই সিরিয়াল সিনেমা দি কাম করি বলি আছো বহকসন বহকসন বহ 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 বইল দা এইটো প্রেসার পানি খাই কি হবো তুমি তো খুলকসন আলি ম্যাডাম পানি হালি দিয়া হে কি করা হে কি করা হেড স্যারে মিড ডে মিলর রান্ধনিক বিয়া করব বলে মা কিতে স্বপন দাদা কলু এ মই স্বপন দাদা তাতে রিসার্চ করব এ যাও হেলা কো ইগলা তো আলতু ফালতু কথা বাইক পা না যাও আপনি মা কি আমি সাবদ নাম দিলা হেড স্যারে মুখ রাস্তার মাঝে সরা বাবা কি আই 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 তোক সরিয়ত নাই ডেকাটা কলে গল মিস কল মাই দিলা আইব রব কোড আছে কোত থেক পোয়ার নগেন বা পরশত দোকানত যাই বহি আছে আমি স্কল দিউ রাবো এই মানুহজনৰ লগত কি যে হ'ব ফোন কৰা ফোন কৰা বান্দার আলি ঐ আপিছেল দৰে কি হৰ মিস্কল দি থাকা হয় আপুনি অনবৰতে কোত থাকে হয়নে হা হে সকতে আছলু হা নাংলা মুখত থাকা বুলিয়ে ধৰা নঙলা দেনে কি মো আছে ষোল্ল বছৰীয়া ছোৱালী প্ৰেমিকক ৰৈ থকাৰ দৰে ৰৈ থাকে যে হৰি হৰি কপাল তোমাৰো কথা মানুহ মাৰি ফেলবা তুমি মই যাওঁ আজ ঠাণ্ডাৰ কথা আপিচলি আমান দেৰিক লৈ কে আছ কিহৰ আপিহে পুলিচত কাম কৰা মানুহ আমি আমাৰ আপি চাপি একো নাই আৰু এটা কথা শুনক এই সপ্তাহৰ ভিতৰতে মোৰ কাৰণে এটা ৰুম চাব মই আৰু বেছি দিন অহা যোৱা নকৰোঁ মেডাম ডাঙৰ ৰান ঘৰ চাব লাগিব চিংগেল মানুহ ডাঙৰ ঘৰ কিয় কেতিয়াবা ছাৰ আহি নাথাকিব মই ইয়াতে সংসাৰ কৰিবলৈ অহা নাই চাকৰি কৰিব আহিছোঁ ছাৰ আহিলে টাউনৰ ঘৰ থাকিব চিংগল ৰুম হ'লেই হ'ব আহোঁ পুলিচৰ চাকৰি কৰি নিজকে কথা আপা বুলি ভাবি লৈছি এতিয়া ঘৰ চাব না মেডামক গেলি বান্দাৰ তই হৰমে চামচা তই চাবি ঘৰ হেল্ল এ আপোনালোকৰ হেডছাৰৰ কিন্তু বিবেক বোলা বস্তুটো নাই দা মোৰ বিৰোধ খং উঠি আছে কি হ'ল এ বিনা দোষতে মোক ৰাস্তাৰ মাজতে ইমান কথা শুনাবা নালগিছিল কথাটো কি হৈছে মোক অকণমান বুজাই কোৱাচোন কি এ মাই কোনোবা ৰীণাই বোলে হেডছাৰে মিড ডে মিলৰ ৰান্ধনিক বিয়া কৰাব বুলি ক'লা মণ্ডল খুৰাও ৰীণা বুলিয়ে কৈছিল কিন্তু হেডছাৰে এ ৰীণাটো ৰীতা বুলি শুনি মোক কথা উধাই মুধাই গালি দিছি কেনে যে খং উঠছি নহয় মোৰ খং উঠা কথাই মহন্তদাই ৰীণা বুলি কৈছিল আগতে দুটা আছিল দুটাৰে বিয়া হল এটা তোমাৰ জিতেনৰ বইনা আৰু এটা প্ৰভাত গোহাঁৰ জীয়ে এটা কথা কিন্তু দেই কি হে মোৰ কিন্তু কথাটো অকণমান গোন্ধাইছে কিহৰ কথা গোন্ধয়া সন্দেহৰ কথা কৈছে হয়না নামান পিছত মাথাটো পাতলা হান হলি ও নিজে এই হল হলে গোটা কথা গিলা বাতি বা ধরব বাদ দেখ চাহ খাব খাম যা আনি আছো মই আপনি পতককে বিছনাখানত উঠো তাই মাতলিও কিন্তু আর পারা নললিব
চাল চাহ থেংক ইউ আই মোৰ নিজৰ তিৰিটোকো কোনোবাই থেংক ইউ কয় না কালি অনা চাহপাতটো বৰ ধুনীয়া গোন্ধ দেই এ ৰ'বচোন আপুনি কোনে ৰীণাৰ কথা কৈছিলহে নগলে নহব পিন্ধি লৈছো কত নেগলি নহয় আরে মই কলে যাম কি কামত যাম সকলোবোৰ কি তোমাক বিতং ভাবে কব লাগিব নেকি লাগবো তো মই দেখুন প্রফুল্ল ঠেক গেলি আপনাক দেখুন কই যাবা লাগে হে আপনি যে ফাটলামি কৰছি দস্তিয়ে পুরা গম পাই যাব আপনি ইতা ঘৰত গপছত বহি থাকক কথা খা বেয়া কোৱা নাই লায়কৰ কথাই কৈছে থকা ঘৰটো বদলাই লবি গাঁওখন এৰিব নালাগে নহয় এনেকুৱা বা কেঁচা ঘৰ এটা পাওঁ নে নাপাওঁ কিয় পকী ঘৰত দেখা গ'ব লা পকী ঘৰত থাকিবলৈ মালটোও লাগিব নহয় অ খুৱাইদেউ আমাৰ জীৱনটো কুকুৰৰ নিচিনা কুকুৰৰ পেটত ঘিউ হজম নহয় কুকুৰৰ কথা বুজে তই কত লগাইছ নহয় সঁচা কথা কুকুৰে ঘিউ খালে কি হয় কওকচোন বহুত কিবা কিবি হ'ব পাৰে পেটৰ অসুখ হ'ব পাৰে ফপৰা হয় কুকুৰে ঘিউ খালে ছাল বাকলি গৈ ফপৰা হয় ময়ো পকী ঘৰত ভাড়া থাকিলে এগালমান ভাড়া ভৰি ফপৰা কুকুৰটো নিচিনাই হ'ম কথাই কথাই বহু পৰ বহিলো এ বৌ দে বৈচা বৈচা দে ঘৰত নো কি কৰা ঘৰত যাই এফে জুইয়ে পোল হৈ তৰে তেতে জুইৰ ব্যৱস্থাই নাই হেগলা ব্যৱস্থা আৰু ক'ত কৰা বেছি ঠাণ্ডা লাগিলে অ কাঠা কানি লৈ হেতলিত উঠি থাকো ইতা আগতকে বহু ঠাণ্ডাও কমছি দে কমছি তো দে বহু কমছি এটা কথা সুধু ৰহে কণকি সুধচোন গোপেই না কথা কিন্তু কি হব ফুলকণ হাতৰ বাটত সদায় বোলে এখন ৰঙা গাড়ী থাকে অ বহুদিন হ সদায় টাউনৰ পৰা আহে যা ফুলকণত ডাঙৰ আপিটো দিব ডাঙৰটোৱে দেই না সৰুটোৱে দেই কেনকে কবি এগলাটো আৰু ফুলকণে কাৰো আগত নকৈ গোপইনাকে ৰাখে কথা গেলা ই সৰুটো দেই না ডাঙৰটো দেই কবা নৰাই অ দৌতাৰে লগত ঘূৰা ফুৰা কৰে কোনটো দেই কেনকে কবি তই চলিটো দেখিছা না দেখছো বটুৱা বিজনেছ কৰে কথা বাৰ্তা পাইছা না আইচি কহ কেনকে কথা পাতবি কিয়া কিয়া কথা কবা নৰা হিন্দীত কথা পাতে দেখো একদিন মই সুধলো বাপু খবৰ ভাল না আটা চাওঁ বুলি কলা দেখোন কি আটা চাই বে হিন্দীত কৈছে কবাতো নোৰো আছো কোনো ৰকম হেন পাওঁ আহোঁ দে বহুত দেৰি হল দে যা ৰাতিও হল আৰু অ গুড মৰ্ণিং বোলো দোস্তি হৰা তোমাক মোৰ মাতিবলৈ মন যোৱা নাই বুজিছা আহ কি হ'লে কিয় কি হ'ল মানে তোমাৰ কথা মই বিশ্বাস কৰি ৰীতাক মই ধমকি দিলোঁ চৰিয়াবই খুজিছিলোঁ ভাগ্য ভাল হাতখন নুঠিল ইমান উত্তেজিত হোৱা ভাল নহয় দেই কি কথা কৈছা কি কথা কৈছা তুমি হে খঙত মূৰৰ চুলি ডাল ডাল হোৱা কথা ক'বা আৰু এতিয়া তুমি নিজেই কৈছা উত্তেজিত হোৱাটো বেয়া আৰু শেষত তাইক তুমি কি কৈ আহিলা কি ক'লো কি ক'লা হে তুমি ৰীণা বুলি ক'লা মই ৰীতা বুলি শুনিলোঁ তাকেইতো মই কলো ৰীণা তুমি শুনিলা ৰীতা হ'ব হ'ব এই ৰাতিপুৱাই পুৱাই নাটকখন এৰা তোমাক আৰু মোৰ বুজিবলৈ বাকী নাই বুজিছা এটা কাম কৰাহে দোস্তি
আমি দুটাই কেইদিনমান আমাৰ মিলা মিছাটো কমাই দিওঁ। নহ'লে কেতিয়াবা দুইটাই দুৰ্ঘৰ কাজিয়া লাগিব। এই বয়সত এইবিলাক ভাল নেদেখি। বেয়া কথা হ'বতো। এতিয়া চোৱা, তুমি হ'লা মাষ্টৰ মানুহ, মোৰ কথা নাই দিয়াচোন। তোমাৰ এতিয়া স্কুলত পঢ়ি থকা ৰানিং ষ্টুডেণ্টৰ বাহিৰেও এক্স ষ্টুডেণ্টো বহুত আছে। যেতিয়া সেই ষ্টুডেণ্টখিনিয়ে গম পাব যে মহাশ মণ্ডল আৰু এই হেড ছাৰ তই আমাৰ ৰণত, হেড ছাৰে বৰ বেয়াকৈ আঘাতপ্ৰাপ্ত হ'ল। মোৰ কি কথা কোৱা হে? এইষাৰ কথা আলোচনা কৰাৰ আগতে মোৰ ষ্টুডেণ্টবিলাকে তোমাক গুৰুলা গুৰুলকৈ পিটিব। ছাৰক কোনোবাই পিটিলে বুলি শুনিলে সিহঁতে সহ্য কৰিব। তোমাৰ ভালৰ বাবে তোমাক সাৱধান কৰিলোঁ দেই। দোস্তিয়ে দেখোন এক প্ৰকাৰ মোক দমাই দি গ'ল। এই মহেশ মণ্ডলক চিনিবলৈ এতিয়াও বহুত বাকী। অ বহিছেনে? অ নাওমান ৰ'দ গাত লৈছো দ। কিনো ৰ'দ ল'ব বিচাৰে? এই পুহমহীয়া ৰ'দত গাটো কেতিয়াবা চেংচেঙাই ধৰে নহয়। হয়তো দ, কিনো কৰিব আৰ, আজিকালি বতৰ সলনি হৈছে। অ বৌ হাও কণ কি দুখোনে, তই ক'ৰ পেৰে আহিলি আৰু? এই যাহি জংগল গেলা নহয় হ'লে, আজিকালি অলপ হাতদাৰো পাবাৰে নহ'ল। গোটেইখন তহিলং কৰিলে, তাৰেই কথা পাতি আছো। প্ৰকৃতিয়ে সলনি হ'ল নেকি? বুঢ়া হৈছি দক। হে বৌ দক, যাওঁ কালি ফুলকণ অহাৰ কথা পাতি আছিলো না, অ ৰাতিপুৱাই বয়া খবৰ শুনছো যা। কি বয়া খবৰে? ফুলকণৰ ডাঙাটো আপিটোৰ লগত চলিটোৰ মস্ত কাইজা লাগছিল বোলে। চলিটো খঙতে গাড়ীখন হৰহৰকে লৈ গৈছি। পাছত আমাৰ টংকে থে কণামত কাটুত ভেলগত দেলত মস্ত গুণ্ডা। এ ৰাম, কুঁৱলিছে? কুঁৱলি নহয়, এ খঙত গৈছি যি মাৰা গৈছি। ভেলডখৰা লৈ গৈছি হস্পিটালত, কিবা বোলে নাকে মুখে পাইপ লগে ফেলে থৈছি। হুচাহা নাই, বয়া খবৰ আহি ভয়ান পাওঁ। ফুলকণ হঠাৎ গৈছি না? তাকেতো ক'লো, আগবাঢ়ি এনে গ'ল যা। যি হৈ হওক বুলি গোটেই ঘৰখনে ঘৰত সুমি আছে। হয়তো দেই, এতে খ এতে থাকা নাওমান কিবা দাঁতে উঠে লাগিল বুলি ইটা আৰু নাজনা ভাও ধৰছি। দুটা আপি বদনামী হৈছি, ইটা ক'ত বিয়া দেই? ঠিক মনত পৰিছে, আপোনালোক দুয়োগৰাকীকে ক'লো। আমাৰ বাবাৰ কাৰণে এজনী চাওকচোন, বাবাৰ বিয়াখন নোহোৱাটো বৰ বেয়া কথা হৈছে নহয়। ৰ'ব হে, আমি মানুহ জীৱন মৰণৰ কথা কৈ আছো, আপোনাৰ আৰু চলিটোৰ বিয়াখনৰ কথাই ডাঙৰ হৈ গেল। হেৰি শুনক, আমাৰতো জীৱন মৰণৰ কথা আছে। ল'ৰাটো যদি বিয়া পাতি দিব নোৱাৰো, আমি মাক বাপেক হাল জীয়াই থাকিতো লাভ নাই, বুজিছে? হেৰি বহক আপোনাক। বৌকণ কি তই চাহ খাবি ৰ? অ মাই, এ পেহে আইছিয়ে, চাহ এক ঘোট কৰ দে, চাহ খাবি দে। অ অ মাই, অ অ মইতো তোমাক কৈছোঁৱে, অ এ বিয়াত দিনটো ঠিক হলি, এ তুমি কবা মোক, এ মই যাম দা এইখান বিয়াত, অ এ আমি দ যাম দা, মই তো যামেই, এ বন যাওঁগেও যাব, অ আমি দুটাই যাম দা, এই তা থং দা কুরমা আইছি। অ ও নমস্কার বাইদেউ। এ নমস্কার রূপ, এ মণ্ডল বাবুক লাগাল বাবা লাগছিল রে। এখন তো এটা ঘরত নাই, আহকসুন আপনি ভিতর রাহ। বলো আহকসুন, বহক। তেখেত আইভ না এতিয়া? এনে তো আইভার হইছিলে, কিতেবা আরো দেরি করে নহ। আপনি এটা কাম করবসুন, মণ্ডল বাবুক এটা কথা কবসুন। রবসুন। হ্যালো, হা হা মামি, মামি ঘুরে তো নাপং। ও মামি তুমিও হেতুয়ে করবা, এ টাকা 20,000 মান এ উসর্গা হিসাবে দিবা, এ ধার দি লাভ নাই দা। কিনো কহা মামি, তুমি টাকা 20,000 দিবা নর? মামার পেনশন, তোমার চাকরির দরমহা, ডাঙার বাবার দরমহা,
হইছে দা মামি, তুমি আগতে বা চকু তেল দিয়ে কান্দা হইছ। অ মামি, এইটা থম দা, এ কুরমা বহি আছে। অ এ হব দা থ। আপনি এটা কাম করক, তেখেতকে কথা গেলা কব। আনালি কৰি ৰাখছ হে? আছো আৰু কোনো ৰকম। মোৰ গতে দেখি আজি দুখ লাগি গেল দে। কিয় বা? এনে সুন্দৰ ঘৰ কেনে কৰি ফেলছ? প্ৰেমলতা থাকোতে এটা ধূলা বালাও পৰবা দিয়া নাছিল ঘৰত। এতিয়াতো আৰু প্ৰেমলতা নাই, তাই নিচিনাকে ঘৰখন মই কেনেকে চাফ চিকুণকে ৰাখিম? কবাৰ কাম কৰা এটা মানুহ লৈ গবা লাগে। চাবাচোন ভাল ল'ৰা এটা, মই মাহিলী দৰমহা দি ৰাখিম। মোৰ ইয়াতে খাব ল'ব শুব, হে ঘৰটো খালি চাফ চিকুণকে ৰাখিলেই হ'ল। ঘৰ চাফা কৰা এটা চলি ৰাখিলি, তাকো তুমি ৰান্ধি বাঢ়ি খোৱা লাগিল। মই একো কিয় ৰান্ধিম, সি নিজে ৰান্ধিব। তে তোমাক চলি হ'লি নহ'ব, মানুহ লাগিব, ডাঙৰ লেখা মানুহ। অৱশ্যে হয়, এ খালি কামখিনি কৰিব পাৰিলেই হ'ল। দেচোন চাম দে, ক'ৰবাত পাইনা হয়তো দে। ঘৰখন দেখি গতে প্ৰেমলতাক লগি বৰকে মনত পচি আজি। ৰাম, সেইজনীৰ কথা কৈ নাথাকিবা ওবাই। ওবাই এটা কাম কৰা, মোৰ গাখীৰ চেনী চাহপাত চব আছে, ধুনীয়াকে দুকাপ চাহ বনোৱা, আমি দুয়োটাই বহি খাওঁ। দে আনো দে। যোৱা। কি হ'ব, একো নহয়, এনেকেই চলিব লাগিব। তাৰমানে আপুনি আধা ঘণ্টাৰ পৰা বহিয়ে আছে আৰু নন ষ্টপ ফোন আহি আছে মানে? অহে, ফোনৰ উৎপাতত সাধাৰণ আকাশৰ কথা কবা সুবিধাই নাপলো। এনে হেৰি, আধা ঘণ্টাতে অধৈৰ্য হ'লে কেনেকে হ'ব? কেতিয়াবা মোৰ মিছেছক মই কিবা ইম্পৰ্টেণ্ট কথা ক'বলগীয়া হ'লে কেতিয়াবা এবেলা ৰ'ব লগা হয়। কি নকয়ে, ফোনৰ উৎপাতত সুবিধাই নাপায়। একদম নাপাওঁ নহয়। বাৰু ডেকা, সেইবোৰ বাদ দিয়ক, কি সকাম আহিল সেইটো কওকচোন। এ ৰ'ব, সুচিত্ৰা বেনাম থকা ৰুমটো আছেনে? আছে, ৰুমটো ৰুমৰ জেগাতে আছে। তাই বিচনা কাপোৰ কানি নিবলৈও নাহিল, ৰুমটো ক'বলৈ দাঙি নিব নে? সেই ৰুমটো আমাক লাগিব। থানাখন মোৰ ইয়ালৈ উঠাই আনিম বুলি ভাবিছে নেকি? হে নহয়, হৰমে থাকিব হে। হয় নেকি? পাৰিব? পাৰিব নোৱাৰো, বসুধি লওঁ। হেৰা শুনিছেনে, হেৰা, পুলিচৰ যে এটা বদনাম আছে সেইটো মই দূৰ কৰিব খোজো। হেই, আমি বহুত ভাল কাম কৰিলো বয়া হৰমেয়া। সেই ধাৰণাটো 1% হলেও আমি দূৰ কৰিব খোজো। আপুনি ইজি মানিৰ প্ৰতি আকৰ্ষিত হৈছে, এই মানসিকতা এৰি মোৰ লগত সততাৰে কাম কৰিলে মই ভাল পাওঁ।